সদৌ মৰাণ ছাত্ৰ সন্থাৰ 51 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস আৰু মৰাণ জনজাতিৰ সাংস্কৃতিক সমাৰোহৰ ব্যাপক আয়োজন। বুৰঞ্জীয়ে ঢুকি নোপোৱা আবহমান কালৰে পৰা প্ৰাচীন সৌমাৰ খণ্ডত বসবাস কৰি থকা মৰাণ জনজাতিৰ একমাত্ৰ ছাত্ৰ সংগঠন সদৌ মৰাণ ছাত্ৰ সন্থাৰ 51 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস আৰু মৰাণসকলৰ মাজত প্ৰচলিত ঐতিহ্যমণ্ডিত কলাকৃষ্টিৰ সংস্কৃতিৰ বিশাল সম্ভাৰসমূহ বিশ্বৰ দৰবাৰত প্ৰসাৰ আৰু প্ৰচাৰৰ বাবে মৰাণ জনজাতীয় সাংস্কৃতিক সমাৰোহ 4, 5, 6 আৰু 7 মে' তাৰিখে কৰ্দৈগুৰি দৰ্জিজান গাঁৱৰ শ্ৰী শ্ৰীৰ বিষ্ণু ভোজ সমন্বয়স্থলীত আয়োজন কৰিছে। সমন্বয়স্থলী উদ্বোধন কৰে দাইচাজান সেনা চাউনীৰ সেনাধ্যক্ষ জিতেন্দ্ৰ গৌতম দেৱে। চলিত 4 দিনৰ কাৰ্যসূচী সফল ৰূপায়ণৰ বাবে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ ৰাইজৰ গঠনমূলক দিহা পৰামৰ্শ কামনা কৰিছে সদৌ মৰাণ ছাত্ৰ সন্থাৰ সভাপতি অৰুণ জ্যোতি মৰাণে। ডুমডুমাৰ পৰা জয়ন্ত মৰাণ, ৰিপৰ্ট প্ৰাইম নৰ্থ ইষ্ট।